বিতর্ক নহয় নতুন নতুন কথারে জুবিন গার্গ ৰোদ খিচি খিচি চকুতে সাজি লাগি বুকু সেউজীয়া পথাৰ জুবিনৰ ফেঁচা লেণ্ড ৰোভাৰ সদিয়া মহোৎসৱ আৰু থাকিব চিনেমাৰ কথা ত্ৰিচক্ৰ বাহনৰ অগ্ৰ চক্ৰ বক্ৰ হৈ গ'ল টায়াৰৰ চোফাৰ পিছত জুবিনৰ ড্ৰয়িং ৰুমত কি সোমাব অনামিকাক কাষতেই পাই নষ্টালজিক জুবিন গানে কি খানে দাৱৰৰ কানে কানে নিশাহত বজাত নীলোৎপল ৰায়চৌধুৰীৰ সৈতে নতুন জুবিনৰ সমাহাৰ প্ৰিয়াৰ প্ৰিয় প্ৰিয়াৰ প্ৰিয় প্ৰিয়াৰ প্ৰিয় প্ৰিয়াৰ প্ৰিয় প্ৰিয়াৰ প্ৰিয় মই আৰা হওঁ ডোণ্ট গো কেৱল আসাম টকছত।